আঠটা বজাৰ পৰা ৰৈ আছোঁ, আঠটা বজাৰ পৰা এতিয়ালৈকে 108 নাই নাই মাজুলীত। চবে আমি 108লৈ ফোন কৰি আছোঁ, 108 বিজি বিজি কৰি আছে। আঠটা বজাৰ পৰা যোগাযোগ কৰি পোৱা নাছিলা? নাই পোৱা, বিজি বিজি কৰি আছোঁ 108। তোমালোকৰ পেচেণ্টটো কি হৈছে? আমাৰ কঁকালৰ যোৱাটো ভাগিছে। হয়, তাৰপৰা 108 নাপালা? 108 নাপালোঁ, ৰেফাৰ দিছে। কি কৰে বিচাৰিলে? আচলতে বিজি হৈ আছে বোলে, লাইনত থাকিবলৈ আছে, বিজি হৈ আছে। এতিয়া আমি প্ৰাইভেট গাড়ীত আনিছোঁ। আঠটা বজাৰ পৰা ফোন কৰি আছোঁ, আমি 108 গাড়ীখন আমি লগ পোৱা নাই, বিজি বিজি মাৰি আছে। নাইট ভিজনত এতিয়া আমি আনিছোঁ প্ৰাইভেট গাড়ী পেলাই লৈ পেলাই, আমি এতিয়া নাইট ভিজনত আমি যোৰহাটলৈ পেচেণ্টটো নিম। পেচেণ্টৰ পিনে চিৰিয়াছ কিমান দেৰি মানে 108 মানে এম্বুলেঞ্চে পেচেণ্টক লৈ পেলাই মানে হেতালি খেলিব নালাগে, মানে ৰোগীক লৈ পেলাই হেতালি খেলিব নালাগে, এইটোৱে অনুৰোধ জনাইছোঁ। আজি আমাৰ লগত হৈছে, যাতে কাইলৈ বেলেগ এজনৰ লগত নহয়। কথাটো হ'ল সেইটো প্ৰতিকূল বতৰত।